আজি আমি সি ল্যাঙ্গুয়েজৰ ডিফাৰেন্ট ফৰমেট অফ ফৰ লুপ মানে আমাৰ ফৰ লুপটোৱে আমি বেলেগ বেলেগকে লিখিব পাৰো কেনেকৈ লিখিব পাৰো আমাৰ ফৰ লুপটো আমি পাইছো আগতে ফৰ লুপৰ যিটো ফৰমেট আছিল সেই ফৰমেটটো এনেকুৱা আছিল ফৰ আমাৰ ফাৰ্ষ্ট পাৰ্টত কি থাকে ইনিচিয়েলাইজেশ্যন নেক্সট পাৰ্টত কি থাকে কণ্ডিশ্যন দেন নেক্সট পাৰ্টত ইনক্ৰিমেণ্টেশ্যন অৰ ডিক্ৰিমেণ্টেশ্যন এইটো থাকে suppose 4 i plus plus এটো যদি হয় এতিয়া এইটো আমি লিখিছো print f percent d আমি integer বুলি ধৰিছো i টো percent d slash p tab next যেতিয়া i value বিলাক print কৰিব next tab stop position tab এটা দিলে যিমান distance ই আগবাঢ়ি যায় সিমান খিনি এই প্ৰিন্ট কৰিব আমি আই বুলি কৈছো ঠিক আছে এইটো জাস্ট আমি ইয়াৰ আগৰ পিছত কিবা ষ্টেটমেণ্ট থাকিব আমি জাস্ট এটা ছেগমেণ্ট লিখিছো এতিয়া ইয়াতে আমি কি লিখিছো ইনিশিয়ালাইজেশ্যন লিখিছো ইনক্ৰিমেণ্টেশ্যন বাস কন্ডিশন লিখিছো ইনক্ৰিমেণ্টেশ্যন লিখিছো তাৰ পিছত ইয়াতে বডিত আমাৰ এটা ষ্টেটমেণ্ট আছে আৰু বডিটোত এটা ষ্টেটমেণ্ট থাকিলে আমি কি দিব নালাগে ব্রেসটো সেইটো অপচন নালাগে আমি দিব পাৰো নিদিব পাৰো এতিয়া আমাৰ এই যে লিখিছো এইটোৰ সলনি আমি এইটো এইটো এইখিনিয়ে আমি কেনেকৈ লিখিব পাৰো সেইটো চাওঁ এতিয়া আমাৰ ফাৰ্ষ্ট কৈছো ফৰ ইয়াৰ আগত আমি আই ইজ ইকুৱেল টু ওৱান ইনিচিয়েলাইজেশ্যনটো আমি এই ষ্টেপত নিলিখি ফৰ এনেকৈ লিখিব পাৰো ছেমিকলন i less than 4 i plus plus এনেকে লিখি printf percent d slash t i গতিকে ইয়াত ইনিশিয়েলাইজেশ্যন পৰ্চনটো আমাৰ অপচনেল ফৰ লুপত আমি ইনিশিয়েলাইজেশ্যন পৰ্চনটো তাত নিলিখাকৈও আমি তাৰ মিনিংটো চেঞ্জ নোহোৱাৰ নোহোৱাকৈ আমি এটা কি লিখিব পাৰো ফৰ লুপ এনেকে লিখিব পাৰো ইনিশিয়েলাইজেশ্যন পৰ্চনটো এনেকে অপচনেল কাৰণ এইটোৰ মিনিং যে এইটোৰ মিনিঙো একে আমি আমি এনেকে লিখিব পাৰো নেক্সট আৰু এটা আমি চাওঁ আমি এনেকে লিখিছো i is equal to 1 এইটোৰ সলনি আমি লিখিম আৰু নাম্বাৰ 3 সেমিকলন ফৰ এইটো অপচনেল i less than 4 আমি কি লিখা নাই তাৰ ইনক্ৰিমেণ্টেশ্যন পৰ্চনটো আমি লিখা নাই গতিকে ইয়াতে আমি কি লিখিছো প্ৰিণ্ট এফ আমি এইবাৰ কিন্তু ব্ৰেকেট দিছো পাৰ্চেণ্ট ডি স্লেচ টি আই আৰু প্লাছ প্লাছ যিটো আছে সেইটো ক'ত লিখিছো ইয়াত লিখিছো এতিয়া ইয়াৰ যিটো এক্সিকিউশ্যনটো যি ধৰণে হ'ব আমাৰ তাৰ এক্সিকিউশ্যনটোও একেধৰণে হ'ব প্ৰথম তিনিওটাৰে এক্সিকিউশ্যন ফৰ্মেটটো একেধৰণে হ'ব কেনেকুৱা ধৰণৰ এইটো কেনেকে হ'ব ফাৰ্ষ্ট ইনিচিয়েলাইজ কৰিব ইয়াত আহিব ইয়াতটো একো নাপালে ক'ত যাব কণ্ডিশ্যনত যাব কণ্ডিশ্যনৰ পৰা কণ্ডিশ্যনটো ট্ৰু ট্ৰু হ'লে ক'ত আহিব ইয়াত আহিব ইয়াত আহি আই টু প্ৰিণ্ট কৰিব মানে ওৱান টু প্ৰিণ্ট কৰিব কৰি আই প্লাছ প্লাছ হ'ব আই প্লাছ প্লাছ মানে আই ইজ ইকুৱেল টু 2 ইয়াৰ পৰা কোন ক'ত যাব সি এই ইনক্ৰিমেণ্টেশ্যন বা ডিক্ৰিমেণ্টেশ্যন পৰ্চনটোত যাব গৈ কিন্তু ইয়াত একো বিচাৰি নাপালে নাপালে ক'ত যাব ইয়াত যাব ইয়াত গৈ সি কি কৰিব আমাৰ ক'ত আহিব ইয়াতে বডিটোত আহিব যিহেতু ট্ৰু ট্ৰু হ'লে সি এনেকে এক্সিকিউট কৰিব গতিকে আমাৰ এই তিনিওটা যিটো লুপৰ যিটো এক্সিকিউশ্যনৰ যিটো হেৰি সেইটো কোনো ধৰণৰ কি নহয় তাৰ মিনিংটো গোটেইকেইটাৰে একে গতিকে আমি এনেকে কি কৰিব পাৰো ফৰ লুপত এনেকে এইকেইটা অপচনেল লিখিব পাৰো আমি আনকি ফৰ এনেকুৱা ধৰণৰ লুপত আমি লিখিব পাৰিম ফৰ এইটোও হ'ব পাৰে
ঠিক আছে গদিকে এইটো আমি কেনেকে তার কি লিখিব পাৰো এটা ফর লুপত ইনিশিয়ালাইজেশন পৰছন মাজত কি থাকে কন্ডিশন দেন ইনক্রিমেন্টেশন অর ডিক্রিমেন্টেশন এই আটাই কিটা নিলিখাকেও আমি ফর লুপ লিখিব পাৰো আমি নেক্সট ভিডিওত আমি হে কেনেকে ধৰণৰ ফর লুপ দেখুৱাবলৈ আপোনালোকক যত্ন কৰিম এখিনি লৈকে নিশ্চয় আপোনালোকে বুজি পাইছে আমাৰ যদি চেনেলটো সাবস্ক্রাইব কৰা নাই মিজাম ক্লাসেস পাছলা আপোনালোকে সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব কমেন্ট কৰিব আমি আপোনালোকৰ কমেন্ট অনুযায়ী নতুন ভিডিও বনাবলৈ যত্ন কৰিম আৰু কোনোবাই যদি আমাৰ চেণ্টাৰৰ ওচৰত যদি আছে আমাৰ পাছলাৰ বজালি ডিষ্ট্ৰিক্ট জিলাৰ আমাৰ বটৰত নেগৰত থকা যিটো চেণ্টাৰ মিজাম ক্লাসেস তাত কোনোবাই অফলাইন ক্লাছৰ কাৰণে যোগাযোগ কৰিব পাৰে আজিলৈ আমি ইমানতে সামৰিছোঁ।